হেল্ল' ফেমিলি, আশা কৰোঁ আপোনালোকৰ সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যিহেতু এটা ফাইনেলি কিবা প্ৰব্লেম হৈছে, চৰকাৰে লেটিন লিষ্ট চেক কৰাত এটা প্ৰব্লেম হৈছে কি ডিষ্ট্ৰিক্ট পঞ্চায়ত ষ্টেট সকলোবোৰ চেলেক্ট হয় অপশ্যনটো খোল খায় পেজকেইটা, কিন্তু ব্লকটোৰ অপশ্যনটোত ক্লিক কৰিলে ক্লিক হয় কিন্তু পেজটো খোল নাখায়। সেই পেজটো কেনেকৈ কি কৰিলে খোল খাব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগটো প্ৰেছ কৰিব নাপাৰিব। আৰু এটা ক'ব কথা, আপোনালোকে প্লিজ ভিডিঅ'টো স্কিপ নকৰিব, অলপ মন দি শুনিব, কাৰণ ভিডিঅ'টো স্কিপ কৰিলে বেছিকৈ বুজি নাপাবও পাৰে, সেইবাবে প্লিজ ভিডিঅ'টো স্কিপ নকৰিব। আৰু এটা কথা আপোনালোকক ক'ব পাৰিছোঁ, এতিয়া মানে এইটো লেট্ৰিন ছাইটটোত অলপ এটা সময় লাগু কৰি দিছে কি ৰাতি 11:40 পিছত মানে ছাইটটো অ'পেন কৰিলে অ'পেন নহ'ব, আৰু ৰাতিপুৱা 3:30 আগত অ'পেন নহ'ব। সেইবাবে আপোনালোকে ৰাতিপুৱা 3:30 পিছত যিমান সোনকালে পাৰে ইমান সোনকালে কৰিব, কাৰণ সন্ধিয়া ৰাতি সকলোৱে চেষ্টা কৰি থাকে, সেইবাবে ছাইটটো বহুত প্ৰব্লেম আহে। সেইবাবে আপোনালোকে 3:30 পিছত ছাইটটো খুলি যায়, আপোনালোকে 3:30 পিছত যিমান জলদি পাৰে সিমান জলদি চেক কৰিব চেষ্টা কৰিব। ব্লক মই চেক কৰি দেখাই দিওঁ কেনেকুৱা দুজনে কৰিব আপোনালোকে লগত থকা। আৰু এটা কথা প্লিজ, আপোনালোকক পুনৰ কৈছোঁ, ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব, কাৰণ স্কিপ কৰিলে বুজি নাপাব, কাৰণ এইটো ছাইটটোৰ বহুতে অলপ প্ৰব্লেম আহি আছে। আপোনালোকে অলপ ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ নকৰি চাই থাকক কেনেকৈ কৰিম ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলত গুগল পেজত অ'পেন কৰি তাৰ চাৰ্জবোৰ চাৰ্জ কৰিব, স্বাচ্ছ স্বাচ্ছ ভাৰত স্পেচ দিব, এবাৰ ডট নলগাব, ভাৰত স্পেচ মিছন মিছন বুলি স্বাচ্ছ ভাৰত মিছন বুলি লিখি আপোনালোকে চাৰ্জ কৰি দিব, ভালদৰে চাই লওক, চাৰ্জ কৰি দিব। চাৰ্জ কৰাৰ লগে লগে আপোনালোকৰ যোনটো সন্মুখত প্ৰথম লিংক আহিছে সেই লিংকটোতে ক্লিক কৰি দিব, লিংকটোত ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব, তাৰপিছত আপোনালোকে ছাইটটো খোল খাব, আপুনি তললৈ অলপ স্ক্ৰল কৰিব, স্ক্ৰল কৰি গ'ব, আগৰ নিচিনা আপোনালোকে MIS য'ত আছে তাতে ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগৰ নিচিনা ছেম খোল খাব পেজকেইটা। আপোনালোকে আগৰ নিচিনাই MR 70A সামৰি অফ এপ্লিকেশ্যন ৰিচিভ ফৰ IHSL ফ্ৰম চিটিজেন তাত ক্লিক কৰি দিব, তাৰপিছত আপোনালোকে তলত স্ক্ৰল কৰিব, আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব, যিহেতু আমাৰ আছাম হয় আছামটো কৰি ল'ম, আপোনালোকে যোনটো সেইটো কৰি ল'ব, আছামটো কৰি লৈছোঁ। তাৰপিছত আমাৰ আহি গ'ল এতিয়া ডিষ্ট্ৰিক্ট, যিহেতু আমাৰ ধেমাজি, ধেমাজিটো কৰি ল'ম, আপোনালোকে যোনটো সেইটো কৰি ল'ব, ধেমাজিটো কৰি লৈছোঁ। তাৰপিছত আপোনাৰ আহি গ'ল ফাইনেলি ব্লকটো, চাব পাৰে আপোনালোকে ব্লকটো ছিলেক্ট হোৱা নাছিলে, মই আমাৰ যিহেতু মূৰখন ছিলেক্ট হয় মূৰখন ছিলেক্টটো ক্লিক কৰি দিম, আপোনালোকে চাব পাৰে, অলপ সময় ৱেইট কৰিব, অলপ সময় লাগি আছে কিন্তু অলপ সময় ৱেইট কৰিব, আপোনালোকৰ ওচৰত খোল খাব, চাই থাকক আপোনালোকৰ ওচৰত খোল খাই যাব পেজখন, পানী চাওক খোল খাই আছে, অলপ সময় ৱেইট কৰিব আপোনালোকে, পানী চাওক পেজখন খোল খাই আহিলে। আপোনালোকে এনেকৈ ৰাতিপুৱা 3:30 পিছত যিমান জলদি পাৰে সিমান জলদি চেক কৰিব, আপোনালোকে নিশ্চয় চেক কৰিব পাৰিব। আগৰ কৰিছোঁ ভিডিঅ'টো চাই ভালে পাইছে, পুনৰ আকৌ কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুবান্ধৱলৈ বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগ কিন্তু প্ৰেছ কৰিব নাপাৰিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'লৈ, ধন্যবাদ।